বন্ধু বান্ধৱসকল কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। যদি ভাল লাগিছে তেনেহ'লেতো নিশ্চয় লাইক কৰিবই চাবই আপোনালোকে। তো মই আশা কৰিলোঁ আপোনালোকলৈ যাতে ভিডিঅ'টো চাই ভাল পাইছে পাব বুলি আশা কৰিলোঁ মই। তো হেল্ল' বন্ধু বান্ধৱসকল নমস্কাৰ, আপোনালোকৰ ভালেই চাগে, মোৰ ভালেই। তো আজি মই 28 নৱেম্বৰ 2023 আজি মই আগবাঢ়িবলৈ ওলাইছোঁ। আমাৰ লক্ষী পূজাৰ আয়োজন কৰা হৈছে। তো বলক তেন্তে আপোনালোকেও চাই উপভোগ কৰক আৰু মোৰ ভিডিঅ'টো চাই ভাল লাগিলে আপোনালোকে যাতে নিজৰ বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব আৰু নতুন মানুহ হ'লে ছাবস্ক্ৰাইব কৰি দিব, কিয়নো ছাবস্ক্ৰাইব কৰিলে হয় আপোনালোকেও একো নাযায়, নেট পেক ভৰাই আপোনালোকে নেটৰ পইচা আপোনালোকৰ ফালৰ পৰা এনেও ছাবস্ক্ৰাইব বা কৰিলেও যাব নকৰিলেও যাব নেটটো। গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰক বুলি মোৰ আশা থাকিলে, আশা কৰিলোঁ আপোনালোকলৈ। তো মই দেৰি নকৰি বলক তেন্তে এই সন্ধিয়াবেলীয়া চাকি বাতি জ্বলাবলৈ আৰম্ভ কৰি দিওঁ। তো বন্ধু বান্ধৱসকল চাওক, মই দিনত এই কলগছ কাটি মেলি এই ধৰণে চাকি জ্বলাবলৈ গাড়িলোঁ, মানে কলগছ লগালোঁ খুঁটিত। এয়া চাওক দুফালে দুজোবা এইধৰণে লগালোঁ, কিয়নো বহুত ইণ্টাৰেষ্টিং কথা। এই গছজোপা হাৰতি নাই তলত, এই গছজোপাৰ সৈতে মই এয়া খিলি মাৰি কলগছৰ পৰা এনেধৰণে দুটা তিনিটা খিলি মাৰি দিলোঁ, এটা দুটা এই তিনিটা, এইধৰণে মই খিলি মাৰি থিয় কৰি ৰাখিছোঁ বহুত। আৰু এইফালেও চাওক, মই সেই তেনেধৰণে খিলি মাৰি ৰাখি দিছোঁ, কোনো প্ৰটেকশ্যন নাই, মানে খিলিকেইটাৰ পৰাই ৰখি আছে। আৰু এইটো ছাইডত দুটা মাৰিলোঁ, এইটো এটা আৰু এয়া এটা, দুটা মাৰি থৈছোঁ, কিয়নো এইজোপা অলপ শকতে হৈ আছে, কিন্তু এইফালে বেছিকৈ সোমাই গৈছে মোৰ পদূলি এইফালে। চাওক দুজোপা কলগছ, এয়া চাকি বাতি ৰেডি কৰা হৈ গ'ল। আৰু এইটো হৈছে বহুত ইণ্টাৰেষ্টিং কথা, বহুত মাছৰ কাৰ্টুনৰ পৰা ফৰ্ম বনাই মই এই পুখুৰীত কোপঙাই কিনি চাকি জ্বলাবৰ কাৰণে মই বনাইছোঁ এইটো, যাতে বন্ধু বান্ধৱসকল চাওক পুখুৰীত কৃষ্ণ মা লক্ষী এই উপঙাই দিলে উপঙি আছে পানীত। তো বন্ধুসকল চব চাকি জ্বলালোঁ কলগছত, তো বন্ধু বান্ধৱসকল কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। যদি ভাল লাগিছে তেনেহ'লেতো নিশ্চয় লাইক কৰিবই চাবই আপোনালোকে। তো মই আশা কৰিলোঁ
আপোনালোকৰ যাতে ভিডিঅ'টো চাই ভাল পাইছে পাব বুলি আশা কৰিলোঁ। মই চাওকচোন ইমান সুন্দৰ মম একদম ধুনীয়াকৈ জ্বলালোঁ, তো এইফালেও তেনেকুৱা ধৰণে ধুনীয়াকৈ জ্বলাইছে চব। তো বন্ধু বান্ধৱ আজিলৈ ভিডিঅ'টো মোৰ সবফালে দেখিছে পোহৰ পোহৰ চাকি জ্বলোৱা হৈছে চাৰি স্কুৱেৰ। তো আজিলৈ মোৰ ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰি তো মোৰ ভিডিঅ'টো আজিলৈ ইমান এটা সামৰণি মাৰিছোঁ। তো বন্ধুসকল ইয়াকে কৈ মই বিদায় লৈছোঁ আপোনালোকৰ পৰা। তো জয় হিন্দ।